নমস্কাৰ, কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ তৰফৰ পৰা মই ডক্টৰ শৰ্মিষ্ঠা ৰাণী বৰুৱাই আপোনালোকক পৰিচয় কৰি দিবলৈ লৈছোঁ এটা পাঠ্যক্ৰমৰ লগত। সেইটো হৈছে বিজ্ঞান ভিত্তিক চাহৰ খেতি আৰু ইয়াৰ পৰিচালনা। আমি সকলোৱে জানো যে চাহ অসমৰ এটা অতি গুৰুত্বপূৰ্ণ শস্য আৰু চাহৰ যিটো উদ্যোগ এটা ব্যৱসায়িক ভিত্তিক অতি লাভান্বিত উদ্যোগ। গতিকে এই পাঠ্যক্ৰমটো এনেদৰে প্ৰস্তুত কৰি ওলোৱা হৈছে যে এই পাঠ্যক্ৰমটোৰ জৰিয়তে চাহৰ এখন নিজাকৈ বাগিচা বা বাগান প্ৰতিষ্ঠা কৰিবৰ কাৰণে প্ৰয়োজনীয় সকলোখিনি কথা এই পাঠ্যক্ৰমৰ জৰিয়তে আপোনালোকে আহৰণ কৰিব পাৰিব। এই পাঠ্যক্ৰমৰ প্ৰধান উদ্দেশ্যসমূহ হৈছে কিদৰে এখন বিজ্ঞান ভিত্তিক বাগিচা স্থাপন কৰিব পাৰি আৰু ইয়াক পৰিচালনা কৰিব পাৰি, আৰু নিজাববীয়াকৈ এখন বাগিচা বা চাহৰ বাগান প্ৰস্তুত কৰি কিদৰে আমাৰ উদ্যোগী কৃষকসকল বা যিসকল আগ্ৰহী চাহৰ খেতিৰ প্ৰতি তেওঁলোকে নিজকে স্বাৱলম্বী কৰি তুলিব পাৰে। আমি যদি অৰ্হতা চাবলৈ যাওঁ, এই পাঠ্যক্ৰমত এডমিশ্যন ল'বলৈ ন্যূনতম অৰ্হতা হ'ব লাগিব 10ম শ্ৰেণীত উত্তীৰ্ণ। আৰু মই অলৰেডি কৈ আহিছোঁ যে এই পাঠ্যক্ৰমৰ ডিউৰেশ্যন 6 মাহ আৰু ইয়াত টোটেল 3খন পেপাৰ্ছ আছে, তাৰে 2খন থিয়ৰী আৰু 1খন প্ৰেক্টিকেল। আমি যদি প্ৰগ্ৰেম ষ্ট্ৰাকচাৰটো চাবলৈ যাওঁ, 2খন থিয়ৰী পেপাৰ হৈছে বিজ্ঞান ভিত্তিক চাহৰ খেতি আৰু ইয়াৰ পৰিচালনা 1 আৰু বিজ্ঞান ভিত্তিক চাহৰ খেতি আৰু পৰিচালনা 2। এই 2খন পেপাৰ টোটেল 100 মাৰ্কৰ আৰু তাৰে ভিতৰত 20 মাৰ্ক থাকিব হোম এছাইনমেণ্টত আৰু 80 মাৰ্ক থাকিব আমাৰ যিটো পৰীক্ষা হ'ব, যিটো মেইন পৰীক্ষা হ'ব তাৰ কাৰণে। আৰু প্ৰেক্টিকেল পেপাৰখনত টোটেল মাৰ্কছ থাকিব 100। এই পাঠ্যক্ৰমৰ জৰিয়তে আপোনালোকে শিকিবলৈ পাব ভাৰতবৰ্ষ আৰু অসমত চাহৰ খেতি কিদৰে আৰম্ভ হৈছিল, ভাৰত আৰু অসমৰ চাহৰ উদ্যোগ, অসমৰ ক্ষুদ্ৰ চাহ খেতিৰ বিষয়ে, বিভিন্ন ধৰণৰ চাহৰ প্ৰকাৰসমূহ, চাহৰ প্ৰজাতিসমূহৰ প্ৰকাৰ, প্ৰস্তুত কৰা চাহৰ প্ৰকাৰ, চাহৰ বাবে প্ৰয়োজনীয় চইল আৰু ক্লাইমেটিক মানে মাটি আৰু জলবায়ু কেনেকুৱা হ'ব লাগিব, চাহৰ প্ৰপাগেশ্যন আৰু ইয়াৰ পুলিবাৰী প্ৰস্তুত কেনেকৈ কৰিব পাৰি, চাহ খেতিৰ বাবে কেনেকৈ মাটি প্ৰস্তুত কৰিব লাগিব, চাহত থকা পোক পতংগ কেনেকৈ নিয়ন্ত্ৰণ কৰিব পাৰি, উপৈনত চাহ আৰু পৈণত চাহৰ ব্যৱস্থাখিনি আমি কেনেকৈ ল'ব লাগিব, টি প্ৰুনিং প্লাকিং আৰু কষ্ট ফৰ ডেভেলপমেণ্ট অফ এ টি গাৰ্ডেন এণ্ড ৰেকৰ্ড কিপিং আদিবোৰ কথা আপোনালোকে শিকিবলৈ পাৰিব। এই পাঠ্যক্ৰমৰ কেইটামান কেৰিয়াৰ প্ৰস্পেক্ট মই ইয়াত দিছোঁ। আপোনালোকে যদি এই পাঠ্যক্ৰম গ্ৰহণ কৰি কমপ্লিট কৰিব পাৰে তেতিয়াহ'লে এইখিনি এৰিয়াত কেৰিয়াৰ প্ৰস্পেক্ট আছে, যেনে ধৰক টি বাগান বা চাহৰ বাগানত, চাহৰ প্ৰচেচিং কোম্পানীবিলাকত, টি ৰিচাৰ্চ এছ'চিয়েচনত, টি ব্ৰ'কাৰিং হাউচত আৰু টি কনচাল্টিং ফাৰ্মছত। ধন্যবাদ।